কলে জুমনি কিচেন এণ্ড ব্লগ চেনেলৰ নতুন এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু ময়ো বৰ্তমান ভালে আছোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা ৰেচিপি, মানে এটা নতুন ৰেচিপি, হয়তো কোনোবা খায়ো পাব পাৰে, কিন্তু যিসকলে খোৱা নাই তেওঁলোকে এবাৰ বনাই খাই চাব আৰু খাই খুবেই ভাল পাব। মই আজি বনাম বন্ধাকবি সৈতে, মানে বন্ধাকবি পাতৰ সৈতে মাছৰ মূৰৰ খাৰৰ ৰেচিপি এটা লৈ আহিছোঁ আপোনালোকৰ বাবে। যিসকলে এনেকৈ খাই পোৱা নাই বা তেওঁলোকে খোৱা নাই, তেওঁলোকে মোৰ ৰেচিপিটো চাই পেলাই বনাব আৰু খাই কেনেকুৱা পায় মোক জনাব, আৰু যিসকলে খাইছে তেওঁলোকেও মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগে। আৰু মই মাছৰ মূৰৰ সৈতে বন্ধাকবিৰ খাৰ কেনেকৈ বনাওঁ, কি কৰোঁ, কেনেকৈ বনাওঁ সকলোখিনি দেখুৱাই গৈ থাকিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব বুলি আশা কৰিলোঁ। ব'লকচোন তেন্তে এতিয়া ভিডিঅ'ৰ মাজলৈ আগবাঢ়ো, মানে ৰেচিপিৰ মাজলৈ। মাছৰ মূৰ বন্ধাকবিৰ সৈতে মই খাৰ বনাম। তাৰ বাবে মই লৈছোঁ বন্ধাকবি এফাল লৈছোঁ। আপোনালোকে যদি মাছৰ মূৰ বেছিকৈ দিয়ে তেতিয়াহ'লে বন্ধাকবি অলপ বেছিকৈ লৈ ল'ব। মই যিহেতু মাছৰ মূৰ এফালে লৈছোঁ সেইটো কাৰণে বন্ধাকবিও মই এফালে লৈছোঁ। আৰু লৈছোঁ পিঁয়াজ ডাঙৰকৈ এটা কাটি লৈছোঁ আৰু আদা নহৰু অকণমান থেঠালি লৈছোঁ এনেকৈ। আৰু জলকীয়া লৈছোঁ, শুকান জলকীয়া মই তিনিটা লৈছোঁ। আজি মোৰ ওচৰত কেঁচা জলকীয়া নাই সেইটো কাৰণে মই শুকান জলকীয়াই লৈ লৈছোঁ। আপোনালোকৰ তাত যদি কেঁচা জলকীয়া থাকে কেঁচা জলকীয়াই ব্যৱহাৰ কৰিব পাৰে। আৰু মেইনলি এইখিনি বস্তুৱে দৰকাৰ। আৰু কেনেকৈ কি কৰোঁ, কেনেকৈ বনাওঁ, কি কৰোঁ সকলোখিনি দেখুৱাই যাম, আপোনালোকে ভিডিঅ'টো চাই গৈ থাকিব। এফালে মই কেৰাহীত জোখমতে তেল দিলোঁ আৰু এতিয়া দিম অলপ নিমখ। মই যিহেতু মাছৰ মূৰটো নিমখ হালধি সানি লোৱা নাই সেইটো কাৰণে মই দি দিম অলপ তেলতে আৰু অলপ হালধি। এতিয়া গৰম হ'ব দিম। এতিয়া এইখিনি গৰম হৈ গ'ল, এতিয়া মই তাতে মাছৰ মূৰটো দি দিম। মই ৰৌ মাছৰ মূৰে লৈছোঁ, মই কমকৈ বনাম যিহেতু খোৱা মানুহ বেছি নাই সেইটো কাৰণে। যোনজন আৰু চকুজন নাখায়, হাজবেণ্ড আৰু ময়ে খাম সেইটো কাৰণে মই কমকৈ লৈছোঁ। এই দুইটা মই মাছৰ মূৰটো পূৰা কাঢ়াকৈ ফ্ৰাই কৰি ল'ম। মাছৰ মূৰটো মই ইলুটি সিলুটি কৰি ফ্ৰাই কৰি ল'লোঁ। এতিয়া এইটো উলিয়াই লওঁ, এইটো কাঢ়াকৈ ফ্ৰাই কৰিব লাগিব, তেতিয়া খাই বেছি ভাল লাগে। এতিয়া উলিয়াই ৰাখোঁ। এতিয়া সেই একেখিনি তেলেই মই ব্যৱহাৰ কৰিম আৰু তেল নিদিওঁ। আতি দিম এতিয়া মই শুকান জলকীয়াকেইটা আৰু এতিয়া দিম পিঁয়াজ। পিঁয়াজখিনি অলপ ভাজিম ৰং চাওঁতে। হৈ গ'ল, এতিয়া ইয়াতে দিম মই আদা নহৰু থেতালি ৰখাখিনি দি অকণমান ভাজিম, বেছি নহয়। ভজা হৈ গ'ল, তেনেই চিম্পল ৰেচিপি হয় কিন্তু খাই ভাল লাগে। আৰু এতিয়া দিম মই বন্ধাকবিখিনি ইয়াতে। বন্ধাকবিখিনি মই দি দিলোঁ। এতিয়া ইয়াতে দিম মই জোখমতে নিমখ, নিমখ কমকৈ দিম যিহেতু কমি যাব এইখিনি। আৰু দিম অলপমান হালধি আৰু দিম মই ইয়াতে অলপ বেকিং চ'ডা অলপমান দিছোঁ। এতিয়া এইখিনি মই ভালদৰে লৰাই দিম, মানে মিক্স কৰি দিম। এইখিনি মই এনেকৈ লৰাই দিলোঁ, মানে মিক্স কৰি দিলোঁ। দেখিছেনে কিমানখিনি কমি গ'ল, সেইটো কাৰণে নিমখ কমকৈ দিব লাগে, নহ'লে নিমখটো বেছি হৈ যাব।
আৰু ইয়াতে দিম এতিয়া মই এটা বিলাহী। বিলাহী মই এটাই দিছোঁ, বেছিকৈ দিলে টেঙা হ'লে ভাল নালাগিব। ভাজিম অলপ টাইম, 2 মিনিটমান। এইখিনি 2 মিনিটমান ভজাৰ পিছত দেখিছেনে এইখিনি সিজি গ'ল, বিলাহী সিজিল। এতিয়া মই ইয়াতে দিম অকণমান পানী, বেছি নহয়, অলপ দিম, আধা কাপ মানে হ'ব। জুইটো মই বঢ়াই দিম আৰু ইয়াতে মই একো মছলাই ব্যৱহাৰ নকৰোঁ, অকল আদা নহৰুৱে। ইচ্ছা কৰিলে ধনিয়া পাত দিব পাৰে, কিন্তু মই ধনিয়া পাত আজি মোৰ ওচৰত নাই, সেইটো কাৰণে মই নিদিওঁ। দিম মই মাছৰ মূৰটো ফ্ৰাই কৰি ৰখা। এতিয়া ভালদৰে লৰাই দিম, এনে অলপ অলপ জোল মূৰটোৰ ভিতৰত সোমাই যাব আৰু মূৰটো কোমল হৈ যাব লাগিব অলপ। আৰু অলপ ভাঙি দিম, মই বেছি খেচখেচীয়া নকৰোঁ, দুফালে কৰি দিম, এনেকৈ কৰি দিম আৰু নাভাঙোঁ। আৰু বেছি ভাঙি গুড়ি হৈ গ'লে গোটেই মিলি যাব, তেতিয়া বেছি ভাল নালাগে, মানে খেচখেচীয়া লাগি যায় খাবৰ কাৰণে। এনেকৈ এইখিনি এতিয়া এনেকৈ 2 মিনিটমান মই সিজিব দিম, যিখিনি বাকী আছে তেওঁলোকে সিজি যাব আৰু টেষ্টটো তেতিয়া আহি যাব, মাছৰ মূৰৰ মিলি যাব গোটেইখিনি। এনেকৈ 2-3 মিনিটমান পিছত মোৰ এইখিনি ৰেডি হৈ গৈছে প্ৰায়। এতিয়া নমাই পৰিৱেশন কৰিম গৰম গৰম ভাতৰ লগত। আপোনালোকে মোৰ এই ৰেচিপিটো, মানে বান্ধাকবিৰ সৈতে মাছৰ মূৰৰ ৰেচিপিটো খাই কেনেকুৱা পালে জনাব, মানে বনাই খাই কেনেকুৱা পাই জনাব। আৰু যিসকলে খোৱা নাই তেওঁলোকে এবাৰ বনাই খাই চাব, তেতিয়া টেষ্টটো গম পাব। আৰু মোৰ ৰেচিপিটো যদি চাই আপোনালোকৰ ভাল লাগিল তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব। আৰু যিসকল মোৰ চেনেলত নতুন হয় বা তেওঁলোকে মোৰ ভিডিঅ' চাই আছে, তেওঁলোকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকিব। আৰু হয়তো বহুতে খোৱা নাই, এয়া মোৰ বন্ধাকবিৰ সৈতে মাছৰ মূৰৰ খাৰ ৰেডি। আপোনালোকে কেনেকুৱা পালে কমেণ্ট বক্সত জনাব আৰু আপোনালোকেও এনেকৈ বনাই খাই চাব। আজিলৈ তেন্তে আহিছোঁ নতুন এটা ৰেচিপি বা ব্লগ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে মই ৰিজুমণি আপোনালোক সকলোকে বাই বাই।